আমার যোৰহাটৰ এতিয়া আছো বৰ্তমান তিলিগিয়ামত। বেগ চেগ গোটেইখিনি পেকিং চলি আছে, ইয়াৰ পৰা ৰাতিপুৱা 7টা বজাত ওলাই যাম। এতিয়া টাইম কিমান হ'ল, 6:56 আৰু মাত্ৰ 3-4 মিনিট আছে। ইয়াৰ পৰা দেখাই আছে 25 কিলোমিটাৰ। প্ৰথমতে মই ভাবিছিলোঁ যে 10-15 কিলোমিটাৰমান হ'ব বুলি, এতিয়া নেটত চালোঁ, গুগল মেপত দেখাইছে 25। চ' 15 মিনিট আগত পাব লাগিব, আমাৰ ফেৰী আছে 8টা বজাত। আৰু আমি আহিছিলোঁ কালি তিলিগিয়াম, আমাৰ জেঠাই ঘৰ এইটো একদম তিলিগিয়ামৰ মেইন হাইৱে লগতে। এজন হ'ল আমাৰ জেঠপা, আৰ্মিৰ মেজৰ ন, ৰিটায়াৰমেণ্ট ল'লে আৰু গীতাঞ্জলি পূৰা ৰেডি হৈ আছে। চ' ইয়াৰ পৰা বেছি টাইম নালাগে, 1 ঘণ্টা 45 মিনিটমানৰ ভিতৰত পাই যামগৈ ন, আধা ঘণ্টাত পাই যামগৈ গৈ পেলাই। চ' চব ৰেডি হৈ গৈছে এতিয়া, চ' তিলিগিয়ামৰ পৰা বাই বাই কোৱা টাইম হৈ গ'ল। ঠিক আছে থাকক যাওঁ। শিৱসাগৰলৈ যোৱা বাইপাছৰ পৰা নিমাতী হাটলৈ যিটো ৰাস্তা সোমাই গৈছে, ৰাস্তাটো ইমান ঠিক নহয়, দেখিছে গোটেই খলাবমা। ৰাস্তাটো বনাই আছে এতিয়া, আৰু কালি ৰাতি যিহেতু বৰষুণ দিছে পূৰা ৰাস্তা মানে অৱস্থা বেয়া হৈ আছে আৰু। আৰু এয়া অলপ অলপকৈ দেখা পাইছোঁ ব্ৰহ্মপুত্ৰ, আমি আহি পালোহি ব্ৰহ্মপুত্ৰ কিনাৰ। 8টা বজাত যোৱা ফেৰীখন কোনপিনে যাব লাগিব? আগত মহাবাহু ব্ৰহ্মপুত্ৰ নিমাতী ঘাট আহি পাই গ'লো। হয় হয় সেইখিনি দি বৰ ডাঙৰ ডাঙৰ যাব দিয়া, ভাগ্য ভাল। থেংক ইউ থেংক ইউ। হাত চাত অপৰা হৈ গ'ল দেই, ইমান ঠাণ্ডা পৰিছেনে। বাইকখন ধুই মেলি আনিছিলোঁ বোলো, ঢুকাই গোটেই অৱস্থা বেয়া কৰি দিলে, আৰু মোৰ জোতাৰো অৱস্থা বেয়া। হেল্ল' এভৰিৱান, ত' আজি আহি পাই গ'লোঁ, এতিয়া দেখা পাইছে নিমাতী ঘাটত, আৰু ইয়াৰ পৰা জাহাজত যাম এনেকৈ গম পাইছে অলৰেডি আপোনালোকে। আৰু মোৰ লগত আছে এইফালে গীতাঞ্জলি, কেনেকুৱা লাগিছে? ভাল লাগিছে। আৰু এলাৰ্ম দিছে, মই ভয় খাই গ'লোঁ গাড়ী হৰ্ণ নেকি হ'লো। আৰু ইয়াৰ পৰা আটাইতকৈ এক্সাইটিং হ'লটো আমাৰ আজি ফাৰ্ষ্ট টাইম হ'ব চাগে আটাইতকৈ লংগেষ্ট টুৰ অফ মানে জাহাজত বুলি ক'ব পাৰি। কাৰণ এতিয়া ক'লে আমাৰ যি কালি টিকেট কাটিছিলোঁ, টিকেটত দেখাইছিলে যে 1 ঘণ্টা লাগিব, এতিয়া ক'লে বোলে 2 ঘণ্টা লাগিব, কাৰণ পানী বহুত বেছি হৈছে আৰু কালিৰ পৰা গম পাইছে বৰষুণ দি আছে। আশা কৰি আছোঁ যে আজি বৰষুণ নিদিয়ক কমচে কম। আৰু এতিয়ালৈকে আমাৰ প্লেন নাই যে থাকিম নে ঘূৰি আহিম, তাত গৈহে গম পাম যে আমি থাকিম নে ঘূৰি আহিম। চ' লেট ষ্টাৰ্ট দ্য ভিডিঅ' টু মাজুলী ফ্ৰম এতিয়া নিমাতী ঘাট, গোটেই জাহাজখন এবাৰ দেখুৱাইলোঁ। শিমুগুটিক ইয়াতে ডাবল ষ্টেণ্ড কৰি পেলাই পাৰ্কিং কৰি দিছোঁ, কাৰণ জাহাজখন যদি বেছিকৈ হিলে তেতিয়া পৰি যোৱা চান্স আছে, আৰু যেনেকৈ বস্তু অলৰেডি বহুত বান্ধিয়ে থৈ দিছোঁ। আৰু এতিয়া যাবলৈ ওলাবলৈ আমি ৰেডি হৈ গ'লোঁ। আৰু ইয়াতে ডাঙৰ ডাঙৰ বাছো নিয়ে মাজুলীলৈ, শুনিছোঁ দেই, দেখা নাই আজিলৈকে। দেখিছে গাড়ীটো ৰেডি হৈ আছে, গাড়ী উঠাই লৈ পেলাই গাড়ী যদি লৈ আহে তেতিয়া গাড়ী লৈ পেলাই মানে মাজুলীলৈ যাব পাৰে। মাজুলীত ৰাস মহোৎসৱ বহুত ডাঙৰকৈ উদযাপন কৰা যায়। প্ৰত্যেক বছৰে ভাবোঁ যে মাজুলীত ৰাস মহোৎসৱ চাবলৈ যাম বুলি, কিন্তু সময় সুবিধা নিমিলাৰ বাবে আহিব পৰা নাই। প্ৰায় 4 বছৰমানৰ পৰা আশা কৰি আছিলোঁ, এতিয়া পটককৈ সময় পালোঁ, সেইবুলিয়ে এইবাৰ দ্বিতীয়বাৰৰ বাবে মাজুলীলৈ বুলি যাত্ৰা। আধা ঘণ্টা পাৰ হৈছে মাত্ৰ গৈ থকা, আৰু এতিয়াও পূৰা সম্পূৰ্ণ ব্ৰহ্মপুত্ৰৰ মাজত সকলোফালে। আৰু ইমান বেছি ঠাণ্ডা হাৱা মাৰিছে মানে পূৰা কঁপাই দিছে, জেকেটটো মিছ কৰি যোৱা যায় চাৰ লগত। মাজুলীৰ নাম সৰুৰ পৰা মুখে মুখে শুনি আহিছিলোঁ আৰু কিতাপতো পঢ়িছোঁ, সেইখন মাজুলীলৈ আজি গৈ আছোঁ। কেনেকুৱা লাগিছে মই শব্দৰে অনুভৱটো ক'ব নোৱাৰিম। আৰু আজিৰ পৰা কিছু বছৰ আগতে মাজুলী অহা কথা আছিলে, তাৰ কাৰণত আমি আহিব নোৱাৰিলোঁ। আমি ভবাই নাছিলোঁ এনেকৈ যে হঠাৎ আমাৰ মাজুলী আহিব পাৰিম, একেবাৰে ভবা নাছিলোঁ। আৰু বিৰাট ভাল লাগি আছে আৰু তাত সত্ৰবোৰ চাবলৈ। মইতো বাৰু মাজুলী আহিবলৈ কেতিয়া আহিব পাৰিম বুলি ভবাই নাই, কাৰণে মই মোবাইলতো চাইছিলোঁ, ভিডিঅ'বোৰো চাই আছিলোঁ। ধুনীয়া লাগে মাজুলী, ইমান ভাল লাগিছে আৰু আজি মাজুলীলৈ গৈ আছোঁ। Thank you.
মাজুলী পাওঁ পাওঁ হওঁতে হঠাৎ আমাৰ চকুত ধৰা পৰিল পানীৰ মাজত দুটা লেয়াৰ। এয়া দেখা পাইছে এফালে ৰঙা আৰু এফালে বগা। কিহৰ কাৰণে হৈছে কি হৈছে ধৰিব পৰা নাই। হয়তো প্ৰথমবাৰৰ বাবে এনেধৰণে দেখা পাইছোঁ। আগতে টিভিত দেখা পাইছিলোঁ, এতিয়া নিজ চকুৰে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত দেখা পাইছোঁ। আপুনি যদি জানে জনাব কমেণ্ট বক্সত কিহৰ কাৰণে এই লেয়াৰটো পৰিছে। এটা ছাইডে দেখা পাইছে ৰঙা আৰু এটা ছাইডে বগা। মাজুলী পোৱাৰ প্ৰায় অলপ সময় আগত আৰু এঘণ্টা ষোল্ল মিনিটৰ পাছত আহি পাওঁ পাওঁ হৈছোঁহি আৰু। ইয়াৰ পৰা অলপ অলপকৈ দূৰত অলপ আগত দেখা পাইছোঁ আমি যিটো সেইটো ছাইডৰ ঘাটটো, সেই ঘাটটো। আৰু আটাইতকৈ ভাল কথাটো হ'ল যে ৰ'দ দেখা পাইছোঁ, মানে সূৰ্য পোহৰ দেখা পাইছোঁ। আৰু কভুম্বা আমি ঘূৰিব পাৰিম মাজুলীখন ভালদৰে ফ্ৰিলি। এটা টাৰ্গেট আছিলে যে ৰেইনকোট চেইনকোট চব লৈ আহিছোঁ, বৰষুণ দিলেও ঘূৰিম বুলি ভাবিছিলোঁ, কিন্তু দিয়ে আছে কালিৰ পৰা। আজি মানে ভাল ফেভাৰ কৰিছে আৰু বতৰে, আমাৰ বতৰে আমাৰ ফেভাৰত আছে আজি। তেখেতলোক আহিছে সুদূৰ কলিকতাৰ পৰা মাজুলী চাবলৈ বুলি। চাওকচোন, আমি ঘৰৰ ওচৰত থাকি আহিব নোৱাৰোঁ, কিন্তু তেখেতলোক কলিকতাৰ পৰা মাজুলী চাবলৈ বুলি আহি উপস্থিত হৈছেহি। কিবা এটা খাব লাগিব, কাৰণ ৰাতিপুৱা অকল চাহ খাই আহিছোঁ আঠটা বজাতে। আৰু ইয়ালৈকে আহি পেলাই এতিয়া 9:42 হ'ল, মানে এঘণ্টা 45 মিনিটত আমি আহি পাই গ'লোহি মাজুলী। এইটো ঘাটটোৰ নাম মই নাজানো ভালদৰে। আৰু ইয়াৰ পৰা এতিয়া যাওঁ, কোনপিনে যাম কি কৰিম কোনো একো নাজানো। ইফালে কল চাওঁ এজন মাজুলীৰ ফ্ৰেণ্ড আছে, তেখেতক ফোন কৰিম কোনপিনে গ'লে কি দেখিম কি সুবিধা হ'ব গোটেইখিনি সুধি লওঁ। এয়া মাজুলীৰ ৰাসৰ মূৰ্তি যি আছে তাৰ এডভাৰটাইজমেণ্ট। আৰু দিছ ইজ মাজুলী। কেনেকুৱা? বঢ়িয়া বঢ়িয়া পুৰা মাজুলী। কি পাম কি কৰিম একো নাজানো, ৰাস্তা চিনি নাপাওঁ। এতিয়া আমি আগলৈ গৈ থাকিম মাত্ৰ, কোনপিনে যাওঁ কি কৰোঁ গম নাপাওঁ মুঠতে। বেছি প্ৰব্লেম হ'লে গুগল মেপত চাম, আৰু এটা পুৰা 100% কনফিডেঞ্চ যেনিয়ে নাযাওঁ গৈ পেলাই লাষ্টত ব্ৰহ্মপুত্ৰ ওলাম। সেইটো কাৰণে পুৰা মাজুলীৰ মাজত থাকিম, মানে আমি ওলাই যাবলৈ নাই আৰু ক'তো। যোৱাবাৰ সেইবুলিয়ে আমি ঘূৰি আছিলোঁ, এতিয়া এয়া মাজুলীৰ মাজে মাজে। সত্যক ফোন কৰি এপিনে ক'ত যায় এপিনে ক'ত যায় এপিনে ক'ত যায় এপিনে ক'ত যায় এপিনে যায় কমলাবাৰী, আৰু এপিনে বনগাঁও। বনগাঁও, আচ্ছা কমলাবাৰী হা ফুলনি, কি আছে বনগাঁও ফুলনি? নাই আমি গম নাপাওঁ, কেনে যাওঁ আহিছোঁ আৰু ফুৰিবলৈ আহিছোঁ। গড়মূৰ ন, কোনপিনেদি? মানে মেইন গড়মূৰ টাউন নেকি? টাউনটো মেইন গড়মূৰ, মেইন সত্ৰকেইখন তাতে আছে। দিয়া ঠিক আছে, দিয়া থেংক ইউ। দাদা গড়মূৰ যোৱা ৰাস্তা এইটোৱে নেকি? হা আপুনি যাব ন? গড়মূৰ মেইন টাউন নহয় জানো? অঁ ঠিক আছে দিয়ক, গৈ থাকক। হ'ব দিয়া, এই তেখেত যাব বোলে, শুনিছা?
নালাগে এই বিলা সব মোসরি আছে যা মোসরি আছে বিলা দেইছা আবে তো মাখাবি নি কি না মাখাবি টাইপ রাস্তা ভাবিবা নোৱাৰা এখন জেগা না নদীৰ মাজত এটা দ্বীপ এইটো আৰু সব ফালে মাটি হৈ আহ এইয়া মোক এইয়া এইয়া এই ফালে আগতে মোক বহুত ডাঙৰ এটা প্ৰব্লেম হৈ গ'ল এইডাল মই এনেকৈ কৰি পেলাই চলাইছিলোঁ এইটো চাইলেঞ্চাৰত লাগি পেলাই গোটেই জ্বলি গ'ল কিমান ডাঙৰ লোকচান হৈছে ভাবিব নোৱাৰা লোকচান জ্বলি যে নহ'ব একেবাৰে এইটো পাৰ্ট যে জ্বলি গ'ল ভিতৰত কি কি জ্বলিছে ঠিক নাই নেক্সট টাইম আৰু আপোনালোকে যদি চলাই এইটো কিন্তু মন কৰিব ভিতৰত কিবা এটা জ্বলিছে কি বস্তু বা আছিলে ভিতৰত কিবা আছিলে বস্তু ভিতৰত এডাল মানে এনেকৈ কৰি পেলাই চলালোঁ সেইটো কাৰণে গুচি গ'ল অঁ তোমাৰ জোতা হৈছে সেইটোৱে সুধি আছোঁ তোমাৰ জোতাযোৰ বেয়া হৈ গ'ল জোতাযোৰ এইডাল এনেকৈ কৰি পেলাই চলোৱাহেঁতেন বাচি গ'লহেঁতেন ৰাতিপুৱা ল'ৰালৈ ক'ৰবাত চব পাহৰি গৈছোঁ হ'ব থাকক দিয়া হাতটো এইটো এতিয়া ৰিপেয়াৰ কৰিব লাগিব নি এইবিলাক আকৌ